হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই রাজ্জাক আৰু আপোনাৰ কাছে আছে আৰজেড কে টুটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে মেট্ৰিক পৰীক্ষাৰ ব্লু প্ৰিণ্ট আহি গ'ল, যে নিউ ব্লু প্ৰিণ্ট আহি গৈছে, সেইটো আপোনালোকে কেনেকৈ ফ'ল' কৰিব, কেনেকৈ পঢ়িব আৰু কেনেকৈ সেইটো ডাউনলোড কৰিব, সকলোখিনি প্ৰচেছ এই ভিডিঅ'টোত দেখুৱাই দিম। তো ফ্ৰেণ্ড, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবৰ কাৰণে। তো ফ্ৰেণ্ড, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ব্লু প্ৰিণ্টৰ লিংক দিয়া আছে আৰু কিছুমানে নতুন, সকলোৱে নতুন, সেইসকলে নাজানে যে ব্লু প্ৰিণ্ট কেনেকৈ পঢ়িব লাগে। আৰু এই ব্লু প্ৰিণ্টত যিটো আইডিয়া দিছে সেইটো সেই সেৱা বৰ্ডৰ পৰাই দিছে আৰু ইয়াৰ পৰাই 100% কমন। তো নতুন ব্লু প্ৰিণ্টটো আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা ডাউনলোড কৰিব। আৰু মই কেনেকৈ ডাউনলোড কৰিব যদি সেইটো নাজানে, তেতিয়াহ'লে ডাইৰেক্ট লিংকটো মই দি দিছোঁ, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু ব্লু প্ৰিণ্টটো অ'পেন কৰি দেখুৱাই দি আছোঁ এক্সাম্পল হিচাপত, যে কেনেকৈ আপোনালোকে সেই এটা চেপ্টাৰৰ পৰা কমন পেলাব। আৰু এটা কথা, যে যদি আপোনালোকে বুজি নাপায় যে শ্বৰ্টকাট হৈছে, একচুৱেলি সময়ৰ অভাৱৰ কাৰণে এই ভিডিঅ'টোত শ্বৰ্টকাট আপোনালোকক জাষ্ট ব্লু প্ৰিণ্টটো দিলোঁ, কিন্তু মোৰ যোৱাবাৰৰ যিটো ভিডিঅ' আছে সেইটো ভিডিঅ'ত মই সুন্দৰভাৱে আলোচনা কৰিছোঁ যে ব্লু প্ৰিণ্ট কেনেকৈ পঢ়িব লাগে। সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে, সেই ভিডিঅ'টোৰ লিংক মই ডিছক্ৰিপশ্যনত দিয়া আছে। সেই ভিডিঅ'টো আপোনালোকে চাই পেলাই জানি ল'ব যে ব্লু প্ৰিণ্টটো একচুৱেলি কেনেকৈ পঢ়িব লাগে। ব্লু প্ৰিণ্টটো কেনেকৈ ডাউনলোড কৰিব সেইটো প্ৰচেছ মই দেখুৱাই দিছোঁ, যে ব্লু প্ৰিণ্ট আছে তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখাব, এনেকুৱা ইণ্টাৰফেচ দেখুৱাৰ পিছত ইয়াত আহিব ডাউনলোড ব্লু প্ৰিণ্ট। তো আপোনালোকে ডাউনলোডত ক্লিক কৰিব, মোৰ অলৰেডি ডাউনলোড কৰা আছে, সেইকাৰণে মই PDFটো ডাইৰেক্ট অ'পেন কৰি দেখুৱাই দিম। তো আপোনালোকে ইয়াৰ পৰা ডাইৰেক্ট ডাউনলোডত ক্লিক কৰিলে তেতিয়াহে আপোনাৰ PDFটো অ'পেন হ'ব। যেতিয়া PDFটো অ'পেন হ'ব এনেকুৱা পাব, এইটো অলপ পঢ়িবলৈ টান লাগে, কাৰণে কিছুমান ছাত্ৰ ছাত্ৰীয়ে ব্লু প্ৰিণ্টটো বুজি নাপায়, সেইকাৰণে কিছুমানে এনেই কমেণ্ট কৰি থাকে। তো ব্লু প্ৰিণ্টটো একচুৱেলি বৰ্ডৰ পৰা দি দিয়ে যে এই ছাবজেক্টৰ পৰা শ্বৰ্ট কুৱেশ্যন এইকেইটা আহিব আৰু লং কুৱেশ্যন এইকেইটা আহিব, সকলো আইডিয়া দি দিয়ে। জাষ্ট আপোনালোকে সেই ভালকৈ পঢ়িবহে লাগে, যে প্ৰথম চেপ্টাৰৰ পৰা কিমানটা কুৱেশ্যন আহিব, বা এক মাৰ্কৰ কেইটা কুৱেশ্যন আহিব, পাঁচ মাৰ্কৰ কেইটা আহিব, দুই মাৰ্কৰ কেইটা আহিব, সকলোখিনি এই ব্লু প্ৰিণ্টত দি দিছে। তো আপোনালোকে এই ব্লু প্ৰিণ্টটো কেনেকৈ পঢ়িব লাগে, মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত মই যোৱাবাৰ সুন্দৰকৈ বুজাই দিছোঁ। সেইটো ভিডিঅ' এবাৰ চাব আৰু 2019ৰ যিটো ব্লু প্ৰিণ্ট, নিউ ব্লু প্ৰিণ্ট, এই ব্লু প্ৰিণ্টটো আপোনালোকে ডাউনলোড কৰি এইটো ফ'ল' কৰিব। আৰু এডমিট কাৰ্ডটো জানুৱাৰী মাহৰ 10ৰ পৰা 14 তাৰিখৰ ভিতৰত আপোনালোকে সকলোৱে পাই যাব, সকলোৱে নিজৰ নিজৰ স্কুলৰ পৰা আপোনালোকে এডমিট কাৰ্ডটো কালেক্ট কৰি ল'ব। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই, যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱী সকলোৰে লগত।